আকাশবাণী গুৱাহাটী উপন্যাস পাঠ এই অনুষ্ঠানটিত প্ৰচাৰ কৰিবলৈ লোৱা হৈছে অৰুপা পতংগীয়া কলিতাৰ উপন্যাস অয়নান্তৰ ধাৰাবাহিক পাঠ পাঠ আগবঢ়াইছে নয়ন প্ৰসাদে এয়া শুনক অয়নন্ত আজি পাঁচদিন ধৰি নেৰানেপেৰা বৰষুণ অলপ সময় এৰে বেলিটো ওলাওঁ নোলাওঁতেই আকৌ হুৰ হুৰাই বৰষুণ যাক নামি আহে অসহ্য লাগিছে আজি পাঁচদিনে তাই নিজৰালৈ যাব পৰা নাই মংগলুৰ লগত বাগানৰ মাজে মাজে ফুৰিবলৈ যাব পৰা নাই পাত তোলা চাব পৰা নাই ঘৰৰ আগৰ চোতালখনত দৌৰিব পৰা নাই তাই বাৰাণ্ডাৰ পৰা হাতখন মেলি দিলে বৰষুণৰ টোপালবোৰ হাতত পৰিলহি চেঁচা পানীৰ টোপালবোৰৰ লগত অলপ সময় খেলাৰ পাছতে তাইৰ আমনি লাগি গল কাঠৰ মজিয়াখনত অকণো শব্দ নকৰাকৈ তাই মাকৰ কোঠালৈ গল মাক শুই আছে দুপৰীয়াৰ ভাত খাই মাক এতিয়া দেউতাক হস্পিটেলৰ পৰা নহালৈকে শুব তাই আকৌ বাৰাণ্ডালৈ ওলাই আহিল ওখ ওখ শিৰিষ গছবোৰৰ হালধীয়া ফুলবোৰ বৰষুণত নমনা হৈছে সেউজীয়া চাহগছবোৰো চকুত নপৰে কেওপিনে কেৱল বৰষুণ তাই গালে মুখে হাত দি বাৰাণ্ডাতে বহি থাকিল দেউতাকৰ চাগৈ আজি দেৰি হব ভাত খাবলৈ আহোঁতেই কৈছিলে কলঘৰত ভৰি এটা থেতেলা খোৱা চাওমুণ্ডাৰ বোলে অৱস্থা বেয়া দেউতাকে বেমাৰীবোৰক এৰিবই নোখোজে লগতে লাগি থাকে দেউতাকে বাৰু বেমাৰীবোৰক তাইতকৈও বেছি ভাল পায় নেকি আজি মংলুৱে ইমান দেৰি কৰিছে ইমান দেৰিকৈ গাখীৰ খীৰাবনে আজি পোৱালীকেইটাই অথনিৰে পৰা হেম্বেলিয়াই আছে আজি দেখোন মংলু এটাইক ভাটৌ চৰাইৰ পোৱালি এটা ধৰি দিয়াৰ কথা আছিল দেউতাকে এটা সজাও আনি দিছে সজাটোলৈ মনত পৰি তাই দৌৰ মাৰি পাছফালৰ বাৰাণ্ডালৈ গল খালী সজাটো ওলমি আছে দুৱাৰখন খুলি তাই তিনিটা পকা জলকীয়া আনি ভিতৰত থৈ দুৱাৰখন বন্ধ কৰি দিলে ভাটৌৱে পকা জলকীয়া খাই বৰ ভাল পায় তাই আকৌ আগফালৰ বাৰাণ্ডালৈ আহিল বৰষুণ অলপ অলপ কমিছে ৰদো ওলাইছে লাহে লাহে বৰষুণজাক নাইকিয়া হল বেলিৰ পোহৰত শিৰিখ গছৰ হালধীয়া ফুলবোৰ জিলিকি উঠিল চাহ গছবোৰ পানীৰ টোপালেৰে তিৰ বিৰ কৰি গোটেইখন বিয়পি গল গেটখন খুলি মংলু সুমাই আহিছে তাই ডুবডুপকৈ দৌৰ মাৰি গৈ মংলু নামৰ আঠবয়সীয়া মানুহজনক গবা মাৰি ধৰিলেগৈ মংলুকাই তই ইমান দেৰি কৰিলি মানুহজনে আধা পকা আধা কেঁচা চুলিকোঁচাত লাগি থকা পানীৰ টোপালবোৰ কঁকালত বান্ধি থোৱা ৰঙা গামোচাখনেৰে মচি ললে তাই তেওঁৰ পাছে পাছে গোহালিৰ ফালে গৈছে তেওঁ চুৰিয়াখন কোচাই বাল্টি লৈ গাখীৰ খীৰাবলৈ লাগিল সেইদিনা আমকছজোপাত যে ভাটৌ পোৱালিকেইটা দেখিছিলো পাখি গজাই নাছিল নহয় সিহঁতৰ তাই গাই তিনিজনীৰ মাজে মাজে দৌৰি ফুৰিছে এইবাৰ তাই আঙুলিত কিবা এটা হিচাপ কৰিলে মংলুকাই ভাটৌকেইটা চাই অহা পুৰা এঘাৰ দিন হৈ গল উৰি গল নেকি বাৰু সিহঁত কলাবগা গুৰুজনীয়ে সদায় গাখীৰ খীৰাওঁতে লঠিয়াই মংলুৱে তাইৰ কথালৈ কাণ দিয়া নাই তাই এইবাৰ মংলুৰ ওচৰত থিয় দিছেহি মংলুকাই আজি ভাটৌ চৰাইকেইটা আনিবলৈ যাবি মংলুৱে হা বুলি কোৱাৰ লগে লগে তাই মাকৰ ওচৰলৈ দৌৰ মাৰিলে মা অ মা মই মংলুৰ লগত ভাটৌ আনিবলৈ যাওঁ দেই মাকে একো কবলৈ নাপালেই তাই আকৌ দৌৰ মাৰি গেটৰ ওচৰ পালেগৈ তাইক দেখি মংলুৱে ছাতি এটা আনিবলৈ ভিতৰলৈ পঠাই দিলে ঐ বৰষুণ আহিব এটা ছাটি লৈ আন ছাতিটো মংলুৰ হাতত দি তাই যেতিয়া বাগানৰ চাহগছৰ মাজে মাজে একা বেকা বাটত ভৰি দিলে তেতিয়া আৰু ছাতিৰ প্ৰয়োজন নাই কেওপিনে হালধীয়া ৰোদ আদহীয়া মানুহ মংলুৱে তাইৰ লগত তাল মিলাব পৰা নাই তাই ঢালু ৰাস্তা পালেই দৌৰ মাৰে তলত গৈ থিয় হৈ ৰৈ থাকে মংলুৱে হাঁহে চাহাবৰ বঙলা পোৱাৰ আগতেই মংলুৰ মুখখন হেতা পৰি গল কথা বতৰা বন্ধ কৰি চুপ মাৰি গল কি হল মংলুকাই হাঁহি থকা মানুহজন গমুঠা মাৰি যোৱা দেখি তাই আচৰিত হৈ গল নাই চাহাবলৈতো বৰ ভয় লাগে

হাফ পেণ্ট পিন্ধা চাহাবে কুকুৰ এটাৰ শিকলিত ধৰি ঘূৰি ফুৰিছে কি প্ৰকাণ্ড কুকুৰ মংলুকাই তই যে নেজ কাটিছিলি সেই বাঘটো চাহাবৰ কুকুৰটোৰ সমান আছিল নে নাই বেটী সেইটো বাঘ এই কুকুৰছে ডাঙৰ আছিল কচোন ক বাঘটোৰ নেজ কেনেকৈ কাটিছিলি বহুবাৰ তাই মংলুৰ পৰা বাঘটোৰ নেজ কটা কথা শুনিছে এবাৰ মংলুহত নৈৰ ফালে নতুন মাটি ভাঙিবলৈ গৈছিল বৰচাহেবে ঠিক কৰিছে সেইফালে বাগান আৰু বঢ়াব নৈৰ পাৰে পাৰে অতব্য হাবি সিহঁতে মাটি ভাঙি ভাঙি গান গাই আছিল ফাঁকি দিয়া আনিলো আছাম হঠাৎ গানৰ সুৰ আতংকৰ চিঞৰলৈ পৰিৱৰ্তিত হল বাঘৰে বাঘৰে চববোৰ ফৰিং চিটিকা দি তৎক্ষণাত নোহোৱা হল মংলু আৰু জগ্নু আছিল একেবাৰে আগৰ শাৰীত আছাম দেশত মাত্ৰ এমাহ আগতে নামিছেহি দুটা চফল ডেকা প্ৰকাণ্ড ঢেকীয়াপটীয়া বাঘটোৱে জাপ মাৰি আহি সিহঁতৰ আগত থিয় দিলেহি মুখখন মেলি জঘনুৰ ফালে খেদি আহিল সি হাতখন বাঘটোৰ মুখত সুমুৱাই দি জিভাখনত ধৰি গাৰ বলেৰে টানিবলৈ ধৰিলে মংলুৱে হাতৰ দাখনেৰে একে ঘাপতে নেজডাল কাটি দিলে বাঘে থটমৎ খাই দৌৰ মাৰিলে মংলুৰ মুখৰ পৰিচিত কাহিনীটো শুনি তাই সদায় হঁহা দি হাঁহ হাঁহকৈ হাঁহিলে

বাঘে কামোৰা মুখখন দেখা নাই তালৈ নাযাবি দেই মৰিল মোৰ চাহাবলৈ আমি চৰ্দাৰ মানুহৰ কাম কৰিবলৈ নিনিয়াৰ কাৰণে চাহাব মোৰ ওপৰত ৰাগি আছে চাহাবে চাবুক চলাব তাই মনে মনে মংগলুৰ হাতত ধৰি গৈ থাকিল ডাঙৰ বৰগছ এজোপাৰ তলত মংলু আৰু তাই ৰল তাই তলতে ৰৈ মংলুৰ গছ বগোৱা চাই থাকিল অলপ পাছতে মংলুৱে হাতত ভাটৌ পোৱালি দুটালৈ নামি আহিল সেউজীয়া ৰঙৰ ডিঙিত এডাল ৰঙা মালা থকা পকা জলকীয়াহেন ঠোটৰ ভাটৌপোৱালিকেইটা দেখি তাই জপিয়াই উঠিল বা কি ধুনীয়া ভাটৌকেইটাই মোক মাতিবনে হাত মেলি ভাটৌ পোৱালিকেইটা লবলৈ যাওঁতে এটা উৰি গল তাই উচুপি উচুপি কান্দিবলৈ ধৰিলে হেই বেটী কিয় কান্দিছা নাই কান্দিবা বেটী আৰু এটা আছে নহয় তাই চকুপানী মোহাৰি মংলুৰ হাতত থকা ভাটৌটোলৈ চালে ভাটৌটোৱেও তাইৰ ফালে মূৰটো ঘূৰাই চাইছে লবলৈ হাত মেলি আকৌ হাতখন কোঁচাই আনিলে মংলুকাই তই সজাত ভৰাই দিবি মই চোলে যদি আকৌ উৰি যায় তাই আৰু দৌৰা দৌৰি কৰা নাই মনে মনে মংলুৰ কাষে কাষে আহি থাকিল মংলু এইবাৰ ৰৈছে সেইখিনিতে বৰ ডাঙৰ জৰিগছ এজোপা আছে পূবফালে কলঘৰলৈ যায় পশ্চিম ফালে বাগান আৰু উত্তৰফালে চাহাবৰ বঙলা চাহাবৰ বঙলা পাৰ হৈয়েই বাকী বাবুবিলাকৰ বঙলাৰ শাৰী আৰম্ভ হৈছে ডাক্তৰৰ বঙলাও বাবু লাইনতে পৰে গতিকে বৰ চাহাবৰ বঙলাৰ আগেদি গলে সিহঁতৰ ঘৰ ফটকৈ পাইগৈ আৰু এটা ৰাস্তা আছে কল ঘৰৰ আগেদি ঘূৰি মংলুহঁতৰ লাইনৰ পাছফালে গৈ বাবু লাইনত ওলাব পাৰি সেইফালে ঘূৰি গলে সিহঁতৰ ঘৰ পাওঁতে আধা ঘণ্টাৰ ওপৰ লাগিব মংলুৱে আকাশখন চাইছে বেটী বৰ্ষণ আহিব তাইও কলা হৈ অহা আকাশৰ গুৰিটোলৈ চাইছে অ বৰষুণ আহে নেকি চাহাবকেৰ বাংলাৰ আগেদি নাই যাম বেটী এই সময়তে চাহাবে তাৰ কুকুৰটোক বাহিৰত কচৰত কৰায় কিয় তোৰ ভয় লাগিছে মংলুকাই চাহাপকে মোৰ বৰ ভয় লাগে মানুহবোৰ নৈ পাৰ হৈ কাম কৰিবলৈ নগলে তই আকৌ কি কৰিবি সৰু ছোৱালী হৈ তই এইটো কথাত বুজিছ চাহাবতো নুবুজে জৰিগছডালৰ তলত ৰৈ থাকোঁতেই হুৰ হুৰকৈ বৰষুণ নামি আহিল মংলুৱে এহাতেৰে ভাটৌ পোৱালিটো ধৰিছে আনহাতে ছাতিটো ছাতিটো সি সলাই তাইৰ ফালে লৈছে মংলুৰ গাতো বৰষুণত তিতি চুৰিয়াখন গাত লিপিত খাই ধৰিছে বৰষুণৰ মাজে মাজে মংলু আৰু তাই গৈ থাকিল চাহাব এতিয়া বৰষুণত নাহে দিয়া মংলুকাই কথাষাৰ তাই শেষ কৰিবলৈকে নাপালে ঘৰ ঘৰ আৱাজ কৰি এখন জীপ গাড়ী আহি সিহঁতৰ সন্মুখত ৰৈ গলহি মংলুৱে তাইৰ হাতখনত টানকৈ ধৰি গছ এজোপাৰ পাছফালে লুকাব খোজোতেই চাহাবে হুংকাৰ দি গাড়ীখনৰ পৰা নামি আহিল ঠকথককৈ কঁপিছে তাইও কঁপিবলৈ লাগিল বৰদিনত চাহাবৰ বঙলালৈ তাই মাক দেউতাকৰ লগত গৈছে চাহাবে তাইক মৰম কৰি কেক খাবলৈ দিছিল মেম চাহাবে পিয়ানো বজাই গান গাইছিল চাহাবে মূৰ দুপিয়াই মূৰ দুপিয়াই হাততালি দিছিল সেই হাঁহি থকা চাহাবজন আৰু আজি মংলুৰ আগত চাবুক লৈ থিয় দি থকা চাহাবজন বহুত বেলেগ তাইৰ ডিঙিটো শুকাই কৰ্কৰীয়া মাৰি গল চাহাবে এইবাৰ মংলুৰ একেবাৰে ওচৰলৈ আহিছে গছৰ আঁৰত বহি থকা তাইক চাহাবে দেখা নাই চৰ্দাৰ তুম চাহাবে মংলুৰ হাতত ধৰিছে কুলিলে নদীৰ পৰত কাম কৰিব যোৱা নাই আজি এইটেইজ আঠিন হৈ গৈছে চাহাবৰ ৰঙা মুখখন আৰু ৰঙা হৈছে মানুহ নিজৰ জীৱনকে ভয় কৰিছে কুলিল চাহাবে মংলুৰ পিঠিত চাবুক চলাইছে সাপ এডালৰ দৰে চাবুকডালে মংলুক মেৰাই ধৰিছে মংলুৰ গাৰ পৰা তেজ ওলাইছে এহাতেৰে ভাটৌটো ধৰি আনখন হাতেৰে চাবুকডালৰ পৰা নিজকে বচাবলৈ মংলুৱে চেষ্টা কৰি কৰি কেঁকাই উঠিল তাই আৰু চাই থাকিব নোৱাৰিলে হাতৰ ওচৰতে থকা শিলগুটি এটা লৈ ঠিক চাহাবৰ মূৰলৈ বুলি মাৰি পঠিয়ালে বঙলাত থকা পাঁচজোপা আম পাৰি পাৰি সঠিক হোৱা নিচান ঠিক গৈ চাহাবৰ চেলাউৰিতে পৰিল চাহাব বহি পৰিল চাহাবৰ বগা মুখখনত এটা তেজৰ ৰং মুহূৰ্ততে হুলস্থুল লাগি পৰিল বঙলাৰ পৰা দহ বাৰটা মানুহ কল ঘৰৰ ফালৰ পৰা পাঁচ ছটা বাগানৰ ফালৰ পৰা সাত আঠটা মানুহ আহি চাহাবক ঘেৰি ধৰিলেহি বিহাইণ্ড দী মোক তাৰ পৰা কোনোবাই শিল মাৰিছে আটাইবোৰ মানুহ গছজোপাৰ পাছফালে উবৰি খাই পৰিলগৈ তাই কুচিমুচিকৈ গছৰ তলত বহি আছে চাহাব ইয়াত কোনো নাই অ এইজনীচোন ডাক্তৰ বাবুৰ ছোৱালী তুমি দেখিছিলানে কোনে চাহাবক শিলে চাহাবেও তাইক সুধিছে তাই লাহে লাহে গৈ চাহাবৰ ওচৰত থিয় দিলেগৈ শিলগুটি মই মাৰিছিলো আপুনি মংলোক কিয় চাবুকেৰে মাৰিব মানুহবোৰ নৈ পাৰ হৈ কাম কৰিবলৈ নাযায় কাৰণে মোলোক খং কৰিব কিয় অকণমানি সাত আঠ বছৰীয়া ছোৱালীজনীৰ সাহস দেখি মানুহবোৰ চুপ হৈ গল ডাক্তৰৰ কপালত কি আছে ভগৱানেহে জানে চাহাবে গাড়ীত উঠাৰ আগতে ডাক্তৰক বঙলালৈ মাতিবলৈ কৈ গল চাহাব যোৱাৰ পাছত জুমটো ভাগিবলৈ লাগিল বদমা চাহাব তই ইমানকৈ মাৰিলে দিছো মজা তাকো শিলগুটিটো ডাঙৰ হোৱা হলে মূৰটো ফাটিয়েই গলহেঁতেন মংলুৱে তাইক গবা মাৰি ধৰিলে এই বেটী তই কি কৰিলে বুজি পোৱা নাই ডাক্তৰ বাবু কি কৰে চাহাবে মংলুৱে কান্দিছে ইমান ডাঙৰ মানুহজনে কন্দা দেখি তাই ৰবাক লাগিল মংলু আৰু তাই যেতিয়া আহি ঘৰ পালেহি তেতিয়া ডাক্তৰৰ বঙলাত বহুত মানুহ তাইক দেখিয়েই দেউতাকে চোচা ললে মংলুৱে দৌৰি গৈ ডাক্তৰৰ ভৰিতে পৰিছে আৰে বেটীৰ কোনো দোষ নাই দোষ মোৰ গাত বাবু মংলুৰ গাত চাবুকৰ ডকডকীয়া ঘাঁহ দেখি ডাক্তৰ ব্যস্ত হৈ পৰিল এহ পিঠিখন ফালি আনিছ পকিলে মোৰ ওচৰলৈকে আহিবি ডাক্তৰে মংলুৰ চাবুকে সেৰা পতা ঠাইখিনিত ঔষধ লগাই দিলে তাই পাছফালে গৈ মংলুৰ পৰা লোৱা ভাটৌটো সজাত ভৰাই ওচৰতে ৰৈ থাকিল ডাক্তৰে গৈ তাইক তাতে ধৰিলে তক চাহাবোৰ গালৈ হাত তুলিবলৈ কিহে পাইছিল বাপেক পাছফালৰ বাৰাণ্ডালৈ অহা দেখি মাক ওলাই আহিল জীয়েকক মাৰিলে কি হ'ব আৰু অলপ কুলি মালিৰ লগত মিলিবলৈ দিয়ক ছোৱালী দিনে দিনে গুণী হব চাহাবে কি কৰে ঠিক নাই বাপেকে মাকক দমদমাই উঠিল কি কৰিব চাহাবে চাকৰি পৰে খেদাব খেদত বুজিছা বেৰি হোৱাইটোৰ এল এম পি ডাক্তৰ কেইটা আছে অসমত মোক সেই দিলে বৰ চাহাবে আৰু এজন ডাক্তৰ ক'ত পাব কোনোবা এজন আহি খবৰ দিলে ডাক্তৰক এইমাত্ৰকে বৰ চাহাবে বঙলালৈ মাতিছে ডাক্তৰে দেখা দেখিকৈ ভয় খাইছে কি কৰে চাহাবে ঠিক নাই চাহাবৰ তলত আছোঁ চাহাবে দেশ চলাইছে সেই বগা চাহাবলৈ এই শিল মাৰে ডাক্তৰে আকৌ তাইলৈ চোচা ল'লে মাকে ভুৰ ভূৰাইছে ছোৱালী মাৰি ঠেং ভাঙিলেও একো নহয় এক দেউতাহঁতৰ তাইলৈকে পঠিয়াই দিয়ক দেউতা দাদাহঁতৰ শাসনত থাকিলে কিবা এটা শিকিব ইয়াত যাৰে তাৰে লগত ঘূৰি ঘূৰি তাই বনৰীয়া হ'ল মই আৰু এক চম্ভালিব নোৱাৰো সেইবোৰ পাছত হ'ব মই চাহাবৰ ওচৰৰ পৰা আহোঁগৈ মাক তাইৰ ওচৰলৈ আহিছে ব'ল এতিয়া ভিতৰলৈ ঠেৰেঙা লাগি থাকিব নালাগে বাপেৰক চাহাবে কি কৰে ঠিক নাই তাই ভাটৌটোৰ ওচৰতে বহি থাকিল জলকীয়াকেইটা খাই খাই সজাৰ তলখন ভাটৌটোৱে ৰঙা কৰি পেলালে তাই বহিয়ে থাকিল কি হব বাপেককো চাহাবেচাগৈ চাবুকেৰে কোবাব মংলুৱে কেনেকৈ কেঁকাইছিল তাইৰ চকুৰ পৰা পানী পৰিবলৈ ধৰিলে মাকে মাতি মাতি তাইক ভিতৰলৈ নিব নোৱাৰিলে বাহিৰত অবিৰাম বৰষুণ আন্ধাৰ মুন্ধাৰ বতৰটো আবেলিতে ৰাতি যেন হৈ আহিল দেউতাকৰ জোতাৰ শব্দ শুনি তাই বাহিৰলৈ দৌৰ মাৰিলে মাকো পাছে পাছে গল তাই দুৱাৰ চুকৰ পৰা বাপেকক চালে নাই বাপেকৰ চোলাটো ফাটি চাবুকৰ দাগ বহি অহা নাই মাকক দেখি বাপেকে হাঁহ হাঁহকৈ হাঁহিছে কি কৰিবহে চাহাবে পঠিয়ালে আৰু এটা ডাক্তৰ কত পাব এল এম পি ডাক্তৰ কেইটা আছে কি কলে চাহাবে কৈছে আমি শিক্ষিত মানুহবোৰ কুলিৰ পৰা বেলেগেই থাকিব লাগে আমাৰ ল'ৰা ছোৱালীক কুলিৰ লগত মিলিবলৈ দিব নালাগে বৰ চাহাবে ঠিকেই কৈছে এইবোৰ কথা বুজে বাবেহে সাত সাগৰ তেৰ নদী পাৰ হৈ আহি ইয়াত ৰাজ্য চলাব পাৰিছে চাহাবে পিছে এষাৰ কথা জোৰ দি কৈছে আকৌ যদি তাইক কুলিৰ লগত দেখে তাইক কোনে চম্ভালিব তাই মঙলু বুলিলে মৰিব পাৰে লক্ষ্মী বুধুৱাহঁতৰ লগত নাথাকিবি বুলিলে শুনিব তাই তাইক পুৰুষাৰ কথা ভাবিয়ে আছিলোঁ মমায়ে ঘঁতৰ তালৈকে যাওক তাৰ স্কুলত দিবলৈ বৰ মোমায়েকে যোৱাবাৰ বিহুত যাওঁতে কৈছিলেই দেখোন মাক বাপেক তাইৰ কাষেদিয়ে পাৰ হৈ গল তাই বাহিৰৰ আন্ধাৰতে ৰৈ থাকিল তাই যাব লাগিব ভাটৌটোৱে কথা কবলৈ শিকাই নাই আমবোৰ মলিয়াইছেহে নিজৰাৰ পানীত জঁপিয়াই থকা ৰূপালী মাছবোৰ ওলাবলৈ এতিয়াও বাকী বুধুৱাই সুৰজমুখী ফুলৰ গুটি পচাইছেহে হালধীয়া ফুলবোৰত পৰা চৰাইবোৰ চাবলৈ তাই দেখোন নাপাবই তাই বাগান এৰি মাক দেউতাকক এৰি কলৈ যাব তাই দৌৰ মাৰি বাপেকৰ ওচৰ পালেগৈ অ দেউতা মই কলৈ নাযাওঁ মাজনী তুমি পঢ়িব লাগিব নহয় বাগানত স্কুল নাই মামাহঁতৰ তাত বৰ ধুনীয়া স্কুল আছে নাই নাই মই নাযাওঁ দেউতা মই নাযাওঁ কান্দি কান্দি তাইৰ বাপেকক ধৰি থাকিল তাইৰ জোৱা খাটাং হৈ গল আৰু মাত্ৰ দুদিন বাকী ভাটৌটো উলিয়াই তাইৰ হাতত লৈ চুমা এটা খালে মংলুক দি যাব লাগিব আকৌ আহত গছজোপাত থৈ আহিবগৈ মংলু নহা হল কতনো আহিব চাগৈ তাই ভাটৌটো এৰি দিলে ডিঙিৰ ওচৰৰ মালাডাল ফুলাই শব্দ এটা কৰি ভাটৌটো উৰি গলগৈ প্ৰথমতে সি গৈ আমগছ এজোপাত পৰিল তাৰ পাছত আকাশৰ ফালে উৰা মাৰিলে চকুৰ আগতে নীলা আকাশখনত সেউজীয়া চৰাইটো নোহোৱা হৈ গ'ল উপন্যাস পাঠ অনুষ্ঠানত শ্ৰোতাসকলে ইমান পৰে অৰূপা পতংগীয়া কলিতাৰ উপন্যাস অয়নান্তৰ প্ৰথম খণ্ডটি শুনিলে পাঠ আগবঢ়ালে নয়ন প্ৰসাদে বিভিন্ন চৰিত্ৰত অংশ ল'লে মংলু শ্যমলেন্দু দাস বীণা মেলডী পাটগিৰি দেউতাক ডক্টৰ হীৰেণ নাথ মাক সংগীতা শৰ্মা প্ৰথম ব্যক্তি বাবুল বণিক্য দ্বিতীয় ব্যক্তি ঈশ্বৰচন্দ্ৰ শৰ্মা আৰু তৃতীয় ব্যক্তি তপন কলিতা উপন্যাস পাঠৰ অনুষ্ঠানটি প্ৰযোজনা কৰিলে ঋতুপৰ্ণ দাসে অয়নান্ত উপন্যাসখনিৰ দ্বিতীয় খণ্ডটি শুনিবলৈ পাব অহা সপ্তাহৰ এই একেটা দিনৰ এই একে সময়তে